Hello, respected viewers and my dear students, I'm Adhar Borua. Again, I have come back to the previous topic. The topic is very important for the students and it is about correctance. Punar aji moi correctance samporke alochona korim. Aru aji moi alochona korim kun bilak bakyok ami past indefinite tense at likhibo lage. Naiba kun bilak bakyok ami past indefinite tense at ami shuddho koribo lage. Ki ki indicators pale naiba ki ki symptoms pale ami eta bakyok past indefinite tense শুদ্ধ কৰিম সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম নাইবা আমি জানি লওঁ ভাল এটা বৰ্ডলৈ আহা বৰ্ডত এই কথাখিনি আছে লিখিছোঁ মই past indefinite tense is used if the sentence has the following words so you have to use past indefinite tense whenever we find this kind of words in a sentences এই শব্দবিলাক যদি আমি কোনোবা এটা বাক্যত পাওঁ তেতিয়াহলে আমি সেই বাক্যটো past indefinite naiba simple past tense at ami shuddho kori eta he shabda naiba phrase bila ki ki pratham tu hol yesterday shabda tu jodi thake gotike nischita bhabe he bakya tu ami past indefinite tense at ami shuddho koribo lagibo yesterday bisat ago bisat at that time then in any previous year that means jikuno bosor edar kotha jodi ullekh thake for example क्वेश्चन पर जो 2015 लिखा थके नाइबा सेंटेंस तो जो 2015 लिखा जो थके तेतियाले आमी हे वाक्यटो कि शुद्ध करिब लागिब पास्ट इंडेफिनिट टेंस शुद्ध करिब लागिब सो इट मे बी 2015 इट मे बी 2012 लाइक दिस एन आवर एगो एके कथा एगो शब्द तो आसे तारे अगत एन आवर जो थके ए वीक जो थके तेतियो आमी हे वाक्यटो पास्ट इंडेफिनिट टेंस शुद्ध करिब लागिब इन दोज डेज অতীতের কথায় কোয়া হয়েছে গতিকে এই ফ্রেজটো থাকিলে আমি কি করিম পাস্ট ইনডিফিনিট টেন্স শুদ্ধ করিম এন্ড লাস্ট ওয়ান ইজ ইটস টাইম গতিকে ইটস টাইম এটা একটা স্পেশাল ফর্ম ইয়ার এটা মই এক্সাম্পলও তলত লিখিছো গতিকে এই ফর্মটো থাকিলে এই শব্দ দুটা থাকিলে আমি কি করিব লাগিব পাস্ট ইনডিফিনিট টেন্সত আমি শুদ্ধ করিব লাগিব তারপরে আরো একটা বস্তু আছে লাস্ট লাস্ট শব্দটো যদি থাকে লাস্ট শব্দটো থাকিলে আমি এটা বাক্য পাস্ট ইনডিফিনিট টেন্সত আমি শুদ্ধ করিব লাগিব গতি ছাত্র ছাত্রীবিলাকে পাঁচজুল হব নালাগে যেতিয়া মই কিছুমান বাক্য প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সত শুদ্ধ করার টিপসবিলাক দিছিলো তেতিয়া মই লাস্ট শব্দটো লিখিছিলো কিন্তু তাত কথাটো কেনেকুৱা আছিল সিন্সৰ পিছত যদি লাস্ট থাকে তেতিয়া হলে আমি কি কৰিব পাৰো সেই বাক্যটোক প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সত আমি শুদ্ধ কৰিব লাগিব কিন্তু ইয়াত সিন্সৰ কোনো কথা আহি পৰা নাই ইয়াত সিন্সৰ কথা আহি পৰা নাই অকল লাস্ট গতি অকল লাষ্ট শব্দটো যদি থাকে তেতিয়া সেই বাক্যটোক আমি পাষ্ট ইনডিফিনিট টেন্সত শুদ্ধ কৰিব লাগিব গতি লাষ্টৰ পিছত কি কি থাকিব পাৰে লাষ্ট উইক লাষ্ট মান্থ লাষ্ট ইয়েৰ লাষ্ট নাইট লাষ্ট সামাৰ এটচেট্ৰা লাষ্ট মন্থ এটচেট্ৰা লাষ্ট চানডে এটচেট্ৰা এটচেট্ৰা মিনছ অলৰেডি ছাত্ৰ ছাত্ৰীবিলাকে জানে মই আগতে কৈছোঁ যিকোনো ছিজনৰ নাম যদি থাকে সামাৰ অটম উইণ্টাৰ মাৰ্চ এপ্ৰিল ফেব্ৰুৱাৰী ডিচেম্বৰ এনেকুৱা মাহৰ নাম যদি থাকে নাইবা ছানডে মনডে টিউজডে গতিকে বাৰবিলাকৰ যদি নাম থাকে আৰু তাৰে আগত যদি লাষ্ট শব্দটো থাকে তেতিয়া তেনেকুৱা ধৰণৰ বাক্যবিলাকক আমি কি কৰিম পাষ্ট ইনডিফিনিট টেন্সত আমি শুদ্ধ কৰিম নাইবা শুদ্ধ কৰিব লাগিব চ' এতিয়া মই কেইটামান উদাহৰণ লিখিছোঁ দেৰ আৰ ছাম ইম্পৰ্টেণ্ট এক্সাম্পলছ ইন দ্য বৰ্ড এণ্ড হোৱেনেভাৰ You go through the examples, then it will be very easy for you. যেতিয়া ছাত্ৰ ছাত্ৰীবিলাকে সেই এক্সাম্পলবিলাক চাব ফ্ৰেণ্ডছবিলাকে যেতিয়া সেই এক্সাম্পলবিলাক চাব আৰু যেতিয়া বুজি ল'ব দেন ইট উইল বি ভেৰি ইজি ফৰ দেম ছাত্ৰ ছাত্ৰীবিলাকৰ কাৰণে এটা বাক্য চিম্পল পাষ্ট নাইবা পাষ্ট ইনফিনিট টেন্সত শুদ্ধ কৰাটো যথেষ্ট সহজ হ'ব এতিয়া মই এক্সাম্পলবিলাক কৈছোঁ দ্য ফাৰ্ষ্ট এক্সাম্পল ইটছ টাইম আই ডু চাম ৰিয়েল ৱৰ্ক ইটছ টাইম এইটো মই কৈছোঁ স্পেচিয়েল ফৰ্ম ইটছ টাইম মিনছ ইট ইজ টাইম গতিকে ইয়াত আছে ইটছ টাইম গতিকে ইটছ টাইম এই শব্দকেইটা যদি এটা বাক্যত থাকে তেতিয়াহ'লে তাৰে পিছৰ যিটো মেইন ভাৰ্ব থাকে মেইন ভাৰ্বটোক আমি সদায় চিম্পল পাষ্ট টেন্সত শুদ্ধ কৰিব লাগিব চিম্পল পাষ্ট টেন্স মিনছ মেইন ভাৰ্বটো আমি ছেকেণ্ড ফৰ্মত লিখিব লাগিব নাইবা পাষ্ট ফৰ্মত লিখিব লাগিব চ' ডু ডিড ডান গতিকে ডিডটো আমাৰ ছেকেণ্ড ফৰ্ম সেইকাৰণে আমি ডিড লিখিছোঁ ইটছ টাইম আই ডিড চাম ৰিয়েল ৱৰ্ক গতিকে এইটো আমি সদায় মনত ৰখা উচিত ইটছ টাইম দেখিলে তাৰে পিছৰ যিটো ভাৰ্বটো আমি সদায় পাষ্ট ফৰ্মত
লিখি শুদ্ধ কৰিব লাগিব নম্বৰ 2 ইয়ৰ লেটাৰ ৰিচ মি ইষ্টাৰডে ইষ্টাৰডে শব্দটো আছে এটা প্ৰথমতে মই কি লিখিছিলোঁ ইষ্টাৰডে এই শব্দটো যদি এটা বাক্যত থাকে গতিকে এই বাক্যটোত আমি পাইছোঁ এই শব্দটো কাৰেক্ট টেন্স কৰিব দিছে ৰিচ উইদিন ব্ৰেকেট গতিকে এই ৰিচ যিটো ভাৰ্ব সেই ভাৰ্বটো আমি ছেকেণ্ড ফৰ্মত লিখিব লাগিব ভাৰ্বৰ ছেকেণ্ড ফৰ্ম নাইবা পাষ্ট ফৰ্মত লিখিব লাগিব ৰিচাৰ্ছ ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো কি হ'ব ৰিচড দেট মিনছ ই ডি যোগ হ'ব ইয়াৰ লেটাৰ ৰিচড মি ইষ্টাৰডে গতিকে ভেৰি ইজি এণ্ড লাষ্ট ওৱানটো অকণমান বেলেগ হি কিল ইন দ্য বেটল লাষ্ট ইয়াৰ গতিকে মই এইটো কথা বুজাই দিছোঁ হি কিল ইন দ্য বেটল লাষ্ট ইয়াৰ যোৱা বছৰ তেওঁৰ যুদ্ধত মৃত্যু হৈছিল ডেট মিনছ তেওঁক কোনোবাই মাৰিছিল গতিকে কাৰোবাৰ দ্বাৰা তেওঁ হত্যা কৰা হৈছিল এই দ্বাৰা শব্দটো আহিল দ্বাৰা মিনছ বাই যদি বাই দ্বাৰা আমি লিখোঁ তেতিয়াহ'লে সেইটো কি হৈ যায় পেছিভ হৈ যায় গতিকে সেইকাৰণে এই বাক্যটো আমি পেছিভত শুদ্ধ কৰিব লাগিব গতিকে নিয়মমতে এই বাক্যটো আমি পেছিভত এইকাৰণে শুদ্ধ কৰিব লাগিব যিহেতু তেওঁক এওঁক বেলেগ সৈনিকে মাৰিছিল গতিকে পেছিভত যদি শুদ্ধ কৰিব লাগে তেতিয়াহ'লে এই বাক্যটো আমি চিম্পুল পাষ্ট বুলি ধৰি ল'ব লাগিব ধৰি লৈ পেলাই ইয়াক পেছিভ কৰিব লাগিব আৰু চিম্পুল পাষ্ট বুলি এইকাৰণে আমি ধৰি ল'ব পাৰোঁ যিহেতু ইয়াতে লাষ্ট শব্দটো আছে এই লাষ্ট গতিকে এই বাক্যটোক যদি আমি শুদ্ধ কৰোঁ তেতিয়া কি হ'ব হি ৱাজ স্কিল ইন দ্য বেটল লাষ্ট ইয়াৰ ৱাজ স্কিল ডেট মিনছ এইটো পেছিভ পেছিভ ফৰ্মত আমি শুদ্ধ কৰিছোঁ গতিকে এনেকুৱা দুই এটা বাক্য কাৰেক্ট টেন্স কৰিব দিয়ে যিটো বাক্যক আমি পেছিভত শুদ্ধ কৰিব লগা হয় আৰু তাৰে ভিতৰত এইটো এটা আৰু এই বাক্যটো সঘনাই পৰীক্ষাত আহি থাকে সেইকাৰণে ছাত্ৰ ছাত্ৰীবিলাকে এই বাক্যটো মনোযোগ দিয়া ভাল ভালদৰে মনোযোগ দিয়া ভাল আৰু বুজি লোৱা ভাল আৰু ইয়াৰ উপৰিও যদি ছাত্ৰ ছাত্ৰীবিলাকৰ কিবা সন্দেহ থাকে তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিলে হ'ল নাইবা মোক মেছেজ দিলে হ'ল ইউটিউবত তেতিয়াহ'লে মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু তাৰোপৰি মই পুনৰ অনুৰোধ জনাইছোঁ মোৰ এটা চেনেল আছে ইউটিউব চেনেল আছে অধৰ বৰুৱা হিচাপে ছাৰ্চ কৰিলে পোৱা যায় সেইটো ছাবস্ক্ৰাইব কৰিলে হ'ল তেতিয়া মই যিবিলাক আপডেট দি থাকোঁ তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীবিলাকে খুব ধুনীয়াকৈ পাব সহজতে পাব আৰু মই বিভিন্ন বিষয় মানে ইংৰাজীৰ বিভিন্ন টপিকৰ ওপৰত মই আপডেটবিলাক দি থাকিম গ্ৰামাৰৰ উপৰিও আৰু কিবাকিবি বহুত কিবাকিবি আছে মানে ইংৰাজীৰ খনিখন ইংৰাজীৰ যিটো ছাবজেক্ট সেইটো বহুত বহল গতিকে যিমান দূৰ পাৰোঁ মই সেইটো আগবঢ়াই লৈ যাম গতিকে আজি আৰু বেছি দীঘলীয়া নকৰোঁ সকলোকে ধন্যবাদ জনাই মই ইয়াতে সামৰণি মাৰিছোঁ।